নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত 36 সাইজৰ প্ৰিন্সেছ কাট ব্লাউজ এখন কাটিং কৰি দেখুৱাম। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি মোৰ ভিডিঅ'বিলাক চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, মই এই কাপোৰখন ধুনীয়াকৈ ইয়াত পাৰি ল'ম। এয়া মই এনেকৈ পাতি লৈছোঁ ধুনীয়াকৈ কাপোৰখন পাতি লৈ ইফালে হৈছে মোৰ খোলা ছাইড আৰু মোৰ সন্মুখত হৈছে মোৰ বন্ধ ছাইড। এতিয়া প্ৰথমতে মই কাপোৰখন এটা আস্তা আনি দিম যাতে আমাৰ সমান হয় কাপোৰখন। এইখন হৈছে মোৰ পিঠিখন কাটিং কৰিম প্ৰথমতে মই। এতিয়া এই সমান চিনৰ পৰা মই ব্লাউজখনৰ দীঘলটো ল'ম। ব্লাউজখনৰ দীঘল লাগে 14 ইঞ্চি আৰু 1 ইঞ্চি মই চিলাইৰ কাৰণে লৈছোঁ। 15 ইঞ্চিত এনেকৈ দাগ দিছোঁ আৰু এইফালেও মই 15 ইঞ্চিত এনেকৈ এটা দাগ দিছোঁ আৰু এডাল মই এনেকৈ আস্তা আনি দিম। এয়া চাওক, মই এনেকৈ আঁচডাল টানি দিছোঁ। এতিয়া কাণখন ল'ম মই 5.5 ইঞ্চি, যেহেতু পিঠিখন মই বহুত দীঘল ল'ম তাৰ কাৰণে মই কাণখন 5.5 ইঞ্চি লৈছোঁ আৰু এইফালে মই এনেকৈ এটা দাগ দিছোঁ আৰু হাতখন ল'ম মই 6 ইঞ্চি। এয়া মই হাতখন 6 ইঞ্চি লৈছোঁ আৰু এইফালে এনেকৈ এটা দাগ দিছোঁ আৰু এতিয়া মই এডাল আস্তা আনি দিম। এয়া চাওক, মই এনেকৈ আস্তা আনি দিছোঁ। এতিয়া বুকু হৈছে 36 ইঞ্চি। 36ক যদি আমি 4ৰে ভাগ কৰোঁ তেতিয়া আমাৰ 9 ইঞ্চি হয়। এয়া মই 9 ইঞ্চি লৈছোঁ আৰু 2 ইঞ্চি মই এক্সট্ৰা লৈছোঁ, যিহেতু আমাৰ সিফালে চিলাইত যাব কেতিয়াবা কম বেছি হৈ যায় তাৰ কাৰণে। কমৰ হৈছে 32 ইঞ্চি। 32ক 4ৰে ভাগ কৰিলে হয় 8 ইঞ্চি। এয়া মই 8 ইঞ্চি লৈছোঁ আৰু 1 ইঞ্চি মই প্লেটৰ কাৰণে ল'ম আৰু 2 ইঞ্চি মই এক্সট্ৰা লৈছোঁ আৰু এনেকৈ এডাল মই আস্তা দিম। আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু প্লেটৰ কাৰণে মই এয়া চাওক, এই 8 ইঞ্চিৰ ইয়াতে মাজভাগত এনেকৈ মই এটা দাগ দিছোঁ আৰু এতিয়া হাতখন ল'ম মই 1 ইঞ্চি। এইটো হাতৰ শ্বেপটো 1 ইঞ্চি লৈছোঁ আৰু ইয়াতে মই 3 ইঞ্চি লৈছোঁ। 3 ইঞ্চি লৈ আৰু সেইফালে মই 3 চেণ্টিমিটাৰ, মাত্ৰ 3 চেণ্টিমিটাৰ মই ডাউন কৰি দিছোঁ। এয়া চাওক, এনেকৈ মই হাতৰ ৰাউণ্ড শ্বেপটো দি দিম। এয়া হাতৰ শ্বেপটো দিয়া হৈ গ'ল। এতিয়া মই ডিঙিৰ বহলটো ল'ম মই আৰু এডাল এনেকৈ আস্তা আনি দিছোঁ। এতিয়া ডিঙিৰ বহলটো ল'ম মই 2.5 ইঞ্চি, 2.5 ইঞ্চি লৈছোঁ আৰু দীঘলটো ল'ম মই 10.5 ইঞ্চি। এয়া 10.5 ইঞ্চি লৈছোঁ আৰু ইয়াৰ বহলটো ল'ম মই 3 ইঞ্চি আৰু এনেকৈ মই এডাল আস্তা আনি দিম। আপোনালোকে যিমান পৰিমাণ লাগে সিমান অনুযায়ী ল'ব পাৰে। মই ইয়াতে 10.5 ইঞ্চি লৈছোঁ আৰু মই এনেকৈ এটা ৰাউণ্ড শ্বেপ দি দিছোঁ গোল গোলা। ইয়াতে মই প্লেটৰ কাৰণে লৈছোঁ 4.5 ইঞ্চি। এয়া চাওক, অলপ সময় কম হৈছে তাৰ কাৰণে আৰু ইফালে মই এডাল আস্তা আনি দিছোঁ। এতিয়া দুয়োফালে 0.5 ইঞ্চি মই এনেকৈ দিছোঁ প্লেটৰ কাৰণে আৰু এডাল এনেকৈ আস্তা আনি দিম। এতিয়া পিঠিখন জোখ মাপ লোৱা হৈ গ'ল। এতিয়া মই এইখিনি কাটিং কৰি দিম গোটেইখিনি। এয়া চাওক, পিঠিখন কটা হৈ গ'ল। এতিয়া মই আগফালৰ ছাইডটো কাটিং কৰিম, যিটো ফ্ৰণ্ট ছাইড। আগফালৰ ছাইডটো কাটিবৰ বাবে এয়া চাওক, মই এডাল সমানকৈ আস্তা আনি দিছোঁ আৰু পিঠিখনত চাই মই 0.5 ইঞ্চি বেছি ল'ম। পিঠিখনত মই 15 ইঞ্চি দিছোঁ নহয়, ইয়াতে 15.5 ইঞ্চি ল'ম, মানে 15.5 ইঞ্চি ল'ম আৰু এইফালে এনেকৈ এটা দাগ দিছোঁ আৰু এডাল এতিয়া আস্তা আনি দিম। কাণখন হৈছে 5.5 ইঞ্চি। এয়া চাওক, মই 5.5 ইঞ্চি লৈছোঁ আৰু হাতখন 6 ইঞ্চি। এয়া 6 ইঞ্চি মই এনেকৈ দাগ দিছোঁ আৰু এইফালে এনেকৈ এটা দাগ দিছোঁ আৰু এডাল আস্তা আনি দিম।
এতিয়া বুকু হৈছে 36 চাৰি ভাগ কৰিলে হয় 9 ইঞ্চি আৰু 2 ইঞ্চি মই এক্সট্ৰা দিছোঁ আৰু 1 ইঞ্চি যেটো আমাৰ প্ৰিন্সেছ কাটত 1 ইঞ্চি সিলাইৰ কাৰণে যায় তাৰ কাৰণে মই 1 ইঞ্চি বেছি লৈছোঁ এতিয়া কমৰটো লৈছোঁ মই 8 ইঞ্চি আৰু 1 ইঞ্চি যেটো আমাৰ সিলাই যাবই প্ৰিন্সেছ কাটত 1 ইঞ্চি লৈছোঁ আৰু 2 ইঞ্চি এক্সট্ৰা আৰু এনেকৈ মই আস্তানি দিম আধা যেটো ইয়াতে বেছি লৈছিলোঁ আধা মই এনেকৈ এডাল আস্তানি দিছোঁ আধা ইঞ্চি যেটো বেছি লৈছিলোঁ তাতে এতিয়া মই হাতখনৰ আধা ইঞ্চি এনেকৈ বঢ়াই দিছোঁ ইফালে ভিতৰৰ দিশে সোমাই দিছোঁ আৰু এডাল এনেকৈ আস্তানি দিছোঁ প্ৰিন্সেছ কাট ব্লাউজত এনেকুৱা আধা ইঞ্চি অলপ ভিতৰৰ দিশে সোমাই দিব লাগে তেতিয়া আমাৰ শেপটো ধুনীয়া হয় আৰু এটা মই ৰাউন্ড শেপটো দি দিম হাতৰ এসা মই এনেকৈ ৰাউন্ড শেপটো দি দিছোঁ এতিয়া গলৰ বহলটো মই 2.5 ইঞ্চি লৈছোঁ আৰু দীঘলটো মই 7 ইঞ্চি লৈছোঁ আৰু ইয়াতো মই 2.5 ইঞ্চি লৈছোঁ বহলটো আৰু এনেকৈ আস্তানি দিছোঁ আৰু ইয়া মই ৰাউন্ড শেপ এটা দি দিছোঁ এতিয়া ওপৰৰ পৰা মই টাক্সৰ কাৰণে ল'ম যেটো প্ৰিন্সেছ কাটৰ টাক্সটো মই 10 ইঞ্চি দিছোঁ এনেকৈ ইয়া 10 ইঞ্চি দিছোঁ আৰু ইয়াৰ পৰা মই 4 ইঞ্চি লৈছোঁ ইয়া মই এনেকৈ 4 ইঞ্চি লৈছোঁ আৰু এনেকৈ মই এটা দাগ দিছোঁ 4 ইঞ্চি আৰু এই তলত মই 3 ইঞ্চি 3.5 ইঞ্চি লৈছোঁ এনেকৈ আৰু এডাল আস্তানি দিছোঁ আৰু ইয়াতে মই 1.5 ইঞ্চি লৈছোঁ আৰু ওপৰৰ পৰা মই 2 ইঞ্চি ল'ম এসা মই 2 ইঞ্চি ল'ম এতিয়া মই প্ৰিন্সেছ কাটৰ শেপটো দিম এসা মই এনেকৈ ওপৰৰ পৰা এনেকৈ লাহে লাহে টানি দিছোঁ লাহে লাহে টানি দি এই প্ৰিন্সেছ কাটৰ শেপটো মই এনেকৈ দি দিছোঁ এসা এতিয়া হাতৰ শেপটোৰ ঠিক আধা ইঞ্চিত মই এনেকৈ শেপটো দি দিছোঁ এসা মোৰ প্ৰিন্সেছ কাটৰ শেপটো দিয়া হৈ গ'ল এইফালে যেটো মই 1.5 ইঞ্চি লৈছোঁ আৰু সেইফালে মই 1.5 ইঞ্চি এতিয়া বঢ়াই দিম আৰু এনেকৈ এডাল আস্তানি দিছোঁ এসা মোৰ আগফালৰ সাইডটো জখমাপ লোৱা হৈ গ'ল এতিয়া মই গোটেইখিনি কাটি দিম আৰু ইয়াতে মই আধা ইঞ্চিত এনেকৈ দিছোঁ ইয়াতে 30 চাকে এডাল মই আস্তানি দিম এসা মই এনেকৈ এডাল 30 কৰি আস্তানি দিছোঁ হ'ব তাৰ কাৰণে এসা মই গোটেইখিনি এনেকৈ কাটি দিম এসা কটা হৈ গ'ল মোৰ আগফালৰ সাইডটো মোৰ কটা হৈ গ'ল এতিয়া মই হাতখন কাটিং কৰিম এয়া হাতখন কাটিৰ বাবে মই এয়া কাপোৰখন 4টা ভাজত ভাঁজ কৰি লৈছোঁ 2টা ভাজত ভাঁজকৈ লৈছোঁ কিন্তু 4খন পাৰ্ট হৈছে আমাৰ 4টা পাৰ্ট হৈছে প্ৰথমতে মই এয়া পিঠিখনৰ হাতৰ জোখটো ল'ম 8.5 ইঞ্চি হৈছে আৰু এতিয়া হাতখনৰ দীঘলটো ল'ম মই 10 ইঞ্চি আৰু ডাউনত ল'ম মই 3.5 ইঞ্চি এয়া মই 3.5 ইঞ্চি লৈছোঁ আৰু এডাল এনেকৈ আস্তানি দিছোঁ এটা হাতৰ
বাজুৰ বহৰটো লাগে মোক 5.5 ইঞ্চি আৰু 2 ইঞ্চি মই এক্সট্ৰা লৈছোঁ আৰু ইয়াতে মই 8.5 ইঞ্চি লৈছোঁ এয়া আৰু এডাল মই এনেকৈ আস্তানি দিম আস্তানি দি হাতৰ শেপটো মই এনেকৈ বহাই দিম আৰু ইফালে মই 2 ইঞ্চি লৈছোঁ আৰু ইফালে 1 ইঞ্চি আগফালৰ হাতখনৰ কাৰণে মই 1 ইঞ্চি লৈছোঁ আৰু ইফালে মই 2 ইঞ্চি বঢ়াই দিছোঁ চিলাই আৰু যিখিনি কাপোৰ মোক নাটা হৈছে মানে তাতে মই চিলাৰ টাইমৰ কাপোৰখিনি জৰা দি দিম এতিয়া মই দিয়া নাই পিছত চিলাৰ টাইমৰ মই কাপোৰ জৰাটো দি দিম এয়া চাওক মই এনেকৈ হাতৰ শেপটো দি দিছোঁ এয়া চাওক এতিয়া মই এইখিনি কাটি দিম আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে কাষত থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব এতিয়া মই